ইমান সংখ্যক ভক্তর আগমন ঘটেছে আমি সংখ্যারে গণিব নোৱাৰিম। ইমান ভিড় যদি মোৰ সতীর্থ সুশান্তক অনুরোধ জানাইছো গোটেই পরিবেশটা দেখাবলৈ। এয়া মা কামাখ্যার পরিবেশ, সম্পূর্ণ আধ্যাত্মিক পরিবেশ সকলো ডুব গৈছে। আর আমি মন কৰিছো যে কেবল ভারতরে নহয় বিদেশৰো বহু লোক আহিছে এইবার অম্বুবাসী মেলা। আমি অলপ ইয়াৰ ভক্তসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। আর এই ভিড় যি দেখিছে আপোনালোকে, এই ভিড় আগন্তুক চারিদিনলৈ এনেধরণে থাকিব। বাবাসকলক সেবা কৰিছে, প্রণাম কৰিছে বিভিন্ন প্রান্তৰ লোকসকলে। আর মই ইয়াতে এজন বাবা লোক পাইছো। বাবা কহাঁ সে আয়ে হ্যাঁ? হম গুজরাট সে আয়ে হ্যাঁ। এই পহলি বার হে ইয়া ইসসে পহলে আপ বার আতে হে? পাঁচ বার আয়া হুঁ। কেসা লাগা? বহুত আচ্ছা। মা কে পাস আকে বচ্চে কো কহাঁ আচ্ছা নেই লাগেগা। এক বার হামারে দর্শকো কে লিয়ে কুছ বোল দেঙ্গে তো অম্বুবাসী কে ইস দৌরান? অম্বুবাসী নি পর্ব জো হে ও নর্থ ইস্ট কা কুম্ভ গিনা জাতা হে আর মা রজস্বলা হোতি হে ইস দিন। जब पृथ्वी रुति लगती है तब रजस्वला माँ होती है। जी आप रहेंगे ये सारे दिन यहाँ पर? हाँ अभी हम पहली तारीख तक रहेंगे मैडम। जी बहुत बहुत शुक्रिया। और यह रश्मिता और पापुरी देखवाई परिवेश বিৰ দি বাট নোপোৱা অৱস্থা, আমি যেনে তেনেহে ইয়াত প্ৰৱেশ কৰিবলৈ সক্ষম হৈছোঁ। যিহেতু তলৰ পৰা গাড়ীবোৰ আহিব দিয়া নাই, পদব্ৰজে সকলো লোক আহিবলগীয়া হৈছে, বহুতে চেণ্ডেল খুলিয়েই ওপৰলৈ আহিছে, কিন্তু সকলো ভক্তিভাৱত বুৰ গৈছে। এয়া হৈছে মাৰ আশীৰ্বাদ, সেই আশীৰ্বাদৰ বলতেই ভক্তসকল আহিবলৈ সক্ষম হৈছে। দূৰত শাৰী পাতি থকা মই ভক্তসকলকো এবাৰ দেখুৱাইছোঁ। ইয়াত স্বেচ্ছাসেৱকসকলেও বৰ সুন্দৰভাৱে দায়িত্ব পালন কৰি আছে। মই এই ভক্তসকলক দেখুৱাইছোঁ। ক'ৰ পৰা আহিছে আপোনালোক? থেংক ইউ ছ' মাছ। কহাঁ সে আয়ে হে আপ? মই ঝাৰখণ্ড সে আয়া হুঁ। ये पहली बार है या इससे पहले भी? दूसरी बार है। दूसरी बार कैसा लगा यहाँ? बहुत अच्छा लगा। बहुत अच्छा लगा, माँ का आशीर्वाद मिलना चाहिए सबको। बहुत अच्छा लगा। जी बहुत बहुत शुक्रिया। और ये सौ ये मानुबूर গোটেই মন্দিৰটোক পৰিভ্ৰমণ কৰি আছে। যিহেতু মন্দিৰৰ দুৱাৰ বন্ধ, সেয়েহে মানুহে বাহিৰে বাহিৰে গোটেই মন্দিৰটোক পৰিভ্ৰমণ কৰি আছে আৰু সকলোৱে মাত্ৰ মাৰ আশীৰ্বাদ বিচাৰিছে। আৰু মাৰ আশীৰ্বাদ বিচাৰি দেশৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল ইয়াত আহিছে। এয়া আমি দেখুৱাই আছোঁ বিভিন্ন প্ৰান্তৰ ভক্তসকলক। ক'ৰ পৰা আহিছে আপোনালোক? কাহাঁ সে আহে আপোনালোক? আমি কুমারপাড়া পৰা আহিছোঁ। কুমারপাড়া পৰা আহিছে? আজি পৰা এদিন আহি থাকিব নে ধাৰাবাহিকভাৱে? ধন্যবাদ আপোনালোকক। এয়া সকলোৱে কৈছে যে আজি প্ৰথম দিনহে, সেয়েহে ভিৰ অলপ কম। পাপৰি, প্ৰথম কথা হৈছে ঠায়ে ঠায়ে পানীৰ ব্যৱস্থা আছে আৰু স্বেচ্ছাসেৱকসকল বিশেষকৈ NCCৰ কেডেটসকলে ভালদৰে কাম কৰি আছে, লগতে আৰক্ষী অৰ্ধসামৰিক বাহিনীয়েও ভালদৰে কাম কৰি আছে। ঠায়ে ঠায়ে পানীৰ ব্যৱস্থা আছে আৰু মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰাৰ সময়ত যদি কোনো লোকে চেণ্ডেল খুলি প্ৰৱেশ কৰে তেনেহ'লে তাত দোকানৰ ব্যৱস্থা আছে, য'ত দোকানবোৰত য'ত শৰাই মানুহে কিনে তাৰ পৰা তাত চেণ্ডেল থৈ আহিব পাৰে। আৰু ইফালে একেবাৰে কামাখ্যাৰ তলত গাড়ীৰ পৰা নামিব লাগিব, ফেৰী কাৰ থাকে, ফেৰী কাৰত হয়তো আহিব লাগিব, নহ'লে পদব্ৰজে আহিব লাগিব। যিসকলে ফেৰী কাৰ পাইছে প্ৰশাসনৰ পৰা, যিবোৰ ফেৰী কাৰ ইয়াত দিয়া হৈছে সেইবোৰত আহিব পাৰে, অথবা সেই কাৰবোৰ যদি নাপায় কিন্তু পদব্ৰজেই আহিব লাগিব। সেইটো অৱশ্যে কিছু লোকৰ বাবে দুৰ্ভাগ্যজনক হ'ব পাৰে। বহুতে কৈছে বহুত কষ্ট হৈছে, কিন্তু কষ্টৰ মাজতো আমি আনন্দ লভিছোঁ বুলি উল্লেখ কৰিছে, কাৰণ মাৰ কাষলৈ আহিছোঁ সেয়েহে কষ্ট কৰিবলৈ আমি সাজু। ইয়াত স্কাউট এণ্ড গাইডৰ যিসকল ছাত্ৰ তেওঁলোকো আছে, স্কাউটৰ কেনেকুৱা লাগিছে ইয়াত দায়িত্ব পালন কৰি? ঠিকেই, ভালেই লাগিছে। কিবা বিশৃংখল পৰিৱেশৰ সৃষ্টি হৈছে নেকি? হোৱাটো নাই, এনেকুৱা হোৱা নাই। পাৰক গ'লে আমালোকে শৃংখল বজাই ৰাখিব বিচাৰিছোঁ আৰু মানুহবিলাক ভাল কৰি আৰু সুন্দৰ। মুঠতে ইয়াত এইসকল ছাত্ৰ হয়, তেওঁলোকে স্কাউটৰ দায়িত্ব পালন কৰিছে, NCCৰ দায়িত্ব পালন কৰা ছাত্ৰও আছে। আৰু এয়া আমি দেখুৱাইছোঁ গোটেই পৰিৱেশটো। আমি অলপ যদি সেইফালে যাওঁ, সেইফালে বাবাসকল বহি আছে, মই অলপ ভিতৰলৈ প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিম সুশান্ত আৰু মই। ইয়াত এইসকল বাবাই জিৰণি লৈ আছে, হয়তো বিভিন্ন প্ৰান্তৰ পৰা বাবাসকল আহিছে, মই কথা পাতিম তেওঁলোকৰ সৈতে। ক'ৰ পৰা আহিছে, কাহাঁ সে আয়ে হে বাবাজী? কলকাতা সে। কলকাতা সে আয়ে হে? কেসা লাগা ইহাঁ আকে? হর সাল আতে, বহুত মজা মিলতে হে মাতাজি কা দরবার মে। ইহাঁ পর আপ ক্যা করতে, যোগ করতে হে? যোগ করতে হে, ধ্যান জপ করতে হে। ইয়ে ইয়ে ক্যা হে, ইয়ে একবার, হ্যাঁ একবার বাজা দিছে। ধন্যবাদ, বহুত বহুত শুক্রিয়া। আর এফালেও আছে আন একাংশ বাবা, বিভিন্ন প্রান্তর পর আছে, মানে সঙ্গে কথা পাতি। সুশান্তক মানে আসবলে অনুরোধ জানাইছো কাশলে। কাহাঁ সে আয়ে বাবা? বহরমপুর মুর্শিদাবাদ। মুর্শিদাবাদ? বেঙ্গল মুর্শিদাবাদ। বেঙ্গল মুর্শিদাবাদ সে আয়ে। কেসা লাগা ইহাঁ আকে? বহুত আচ্ছা লাগ রা। আজ 30 সাল হো গিয়া। 30 সাল হো গিয়া আপকা? পহলে তো বাহার থা, মা কো 16 বছর পর কৃপা সে ইহাঁ আসন মিলা।
अभी चल रहा है। 30 साल आपके ऊपर माँ का पूरा आशीर्वाद है ना? हाँ, पूरा माँ का आशीर्वाद, पूरा माँ का आशीर्वाद, पूरा माँ का माखा का आशीर्वाद पूरा है। जी, बहुत बहुत शुक्रिया। बाबा आप कहाँ से आए हैं? कहाँ से आए हैं आप? अभी बीरभूम। बीरभूम से कैसा लगा यहाँ के? अभी हर साल आते हैं आप? 20 बच्चों। बहुत बहुत शुक्रिया, बहुत बहुत शुक्रिया। और आम देखाई भक्त सको आत এনেধরনের কার্যসূচী দেখা গেছে। এনেধরনের ইয়াতেই জিরণি লো ইয়াতে উপাসনা করে আছে, যেহেতু মন্দিরের মূল দ্বার বন্ধ, সেহে মন্দিরত কোনেও প্রবেশ করব নয়, সেহে মন্দিরের বাইরত রয়ে উপাসনা করে আছে, সাধনা করে আছে। আর এই সকল সাধনা করা বাবাক বিভিন্নজনে সেবা জানাইছে, সেবা জানাই মনের কথা ব্যক্তও করেছে। কোপা আছে আপনি? গুয়াহাটির বাবা সকল সেবাও করেছে। আজি প্রথম দিন, ভিড় অল্প কম নাকি তুলনামূলকভাবে? হয়তো আগন্তুক দিন আর ভাই অহাকালি বলে হব, দেওবার অহাকালি অফ পাবো, সেই কারণে আজি প্রথম দিন, কারণে ওয়েদারটার উপর ডিপেন্ড করি, বহুতে হওয়া নাই। কিন্তু সচাকে মানে শক্তিপীঠ মানে মা কামাখ্যা আছে, এই মানে আমি সরপর পাই আছো, এই সচাকে প্রুফ হয়। তার মানে জয় মা কামাখ্যা। জয় মা কামাখ্যা, ধন্যবাদ জানাইছো। জয় মা কামাখ্যা। কোপর আহিছে আপনি? কাহা সে আহে? মানে তো কলকাতা সে আয়া। কলকাতা সে আয়ে হ্যাঁ। আমার দর্শকো কে লিয়ে, নিউজ 18 কে দর্শকো কে লিয়ে কি কেনা চাহেঙ্গে? দেখিয়ে কামাখ্যা বরদে দেবী নীল পর্বত বাসিনী ত্বাং দেবী জগন মাতা যোনি মুদ্রা নমস্তুতে। এসা হ্যা কি মে হর সাল অম্বুবাচী মেলা মে ইহা আতা হুঁ, আর ইহা আকে ইতনি শক্তি মহসুস হতি হ্যা, জিতনে ভি নেগেটিভিটি হ্যা ও দূর হো জাতি হ্যা। ও পুরে ভক্ত কে লিয়ে মে কহুঙ্গা কি আপ জরুর আইয়ে, আর চার দিন কা জো মাতা কা অম্বুবাচী মেলা হ্যা উসমে সম্মিলিত হইয়ে। জয় কামাখ্যা মা, জয় কামাখ্যা মা, কামাখ্যা মা। বহুত বহুত শুক্রিয়া, বহুত বহুত শুক্রিয়া। আর মূল সতীর্থ প্রান্তিও আছে। প্রান্তি, যেহেতু আমি আমার এই পোনপটীয় সম্প্রচার মাজতে বহু লোকক লগ পাইছো, তলৰ পৰা আমি উঠি আহোতে কেনেকুৱা লাগিছিল? ভাগৰ লাগিছিল নেকি? একদম বিৰাট ভাগৰ লাগিছিল, ইমান ওখ পাহাৰ খোজকাঢ়ি আহিছো ইমান দূৰ, কিন্তু পাহাড়খন বগাই আহি যদিও ভাগৰ লাগিলে, ইয়াত আহি ইমান সন্তুষ্টি লাভ কৰিছো, পৰিৱেশটো দেখি ইমান ভাল লাগিছে। মানে আপোনালোকো আহক, মই আপোনালোককো অনুৰোধ জনাইছো যে আপোনালোকো আহক, আমাৰ নিচিনা আপোনালোকেও সন্তুষ্টি লাভ কৰিব। সুন্দৰ কথা। আৰু অসীম দত্ত আছে আমাৰ সাংবাদিক, অসীম দত্ত লাইভ কভাৰেজ গুৰু চলি আছে, কষ্টও হৈছে কিন্তু ভালো লাগিছে নহয়নে? নিশ্চয়কৈ ভালটো লাগিবই, কিন্তু উৎকট গৰম আপুনিও নিজেও দেখিছে, আৰু গৰমৰ মাজতে লাখ লাখ ভক্তৰ সমাগম ঘটিছে, সাধু সন্যাসীৰ সমাগম ঘটিছে, কিন্তু গৰমৰ মাজত মা কামাখ্যাৰ আশীষ লৈ বা মা কামাখ্যাৰ চৰণত এই যি আমাৰ দায়িত্ব বা এই যি কৰ্তব্য, এই কৰ্তব্য কিন্তু সমাপন কৰিবলৈ পাই আমি আনন্দিত, আৰু এয়া আচলতে আমাৰ দায়িত্ব। আৰু প্ৰতিগৰাকী লোকে যিহেতু চাই আছে নিউজ 18 অসম নৰ্থইষ্টত, পুৱাৰে পৰা পোনপটীয়া সম্প্ৰচাৰ চলি আছে, গতিকে ভাল লাগে, কিবা এটা ভাল লাগে যিহেতু সংবাদ মাধ্যমৰ জৰিয়তে প্ৰতিগৰাকী লোকক দেখুৱাব পাৰোঁ এই দৃশ্য। মা কামাখ্যালৈ হয়তো বহুলোকে আশা কৰি আহিব পৰা নাই, গতিকে সেইসকল লোকে টিভিৰ পৰ্দাত চাই তেওঁলোকে হয়তো মা কামাখ্যাক সেৱা লৈছে, মা কামাখ্যাৰ আশীষ বিচাৰিছে, গতিকে নিশ্চিতভাৱে ভাল লাগিছে, নিশ্চিতভাৱে ভাল লাগিছে। আৰু এনেধৰণেই ৰশ্মিতা আৰু পাপৰি সকলোৰে খুব ভাল লাগিছে, খুব আনন্দ লাগিছে। আৰু ইয়াত যিসকল উদ্যোক্তা আছে তেওঁলোকে নিয়াৰিকৈ কামবোৰ কৰি আছে এতিয়ালৈকে, আমি সেইটোৱে আশা কৰিছো যে সকলো নিয়াৰিকৈ চলি থাকক, শৃংখলাবদ্ধভাৱে চলি থাকক, কোনো যাতে বেমেজালি নহওক, প্ৰত্যেকবাৰৰ দৰে মা কামাখ্যাৰ চৰণত সেৱা লৈ যাতে সকলো আশীৰ্বাদ পুষ্ট হওক, সেই আশীৰ্বাদৰ জৰিয়তে যাতে আমি শক্তিও লাভ কৰোঁ। এবাৰ দেখাইছো আমি, সেইফালে চাওক, সেইফালে ভিৰটো চাওক, সেইফালে ভিৰটো চাওক এবাৰ আপোনালোকে। হয়, আৰু এজন দাদা আছে, দাদা কওকচোন আপুনি কি ক'ব বিচাৰে? মই আহিলোঁ ইয়াতে সদ জ্ঞান, সদ ভাৱনা, সদ চেতনা, সদ পথত আহিলে সদগুৰুৰ ভাৱনা সব আছে ইয়াতে, ইয়াতে আপুনি সচেতনা, সদ ভাৱনা, সৎ পথত, সৎ জ্ঞানত ইয়াতে সৎ আহিব,